Hi everyone, welcome back to my channel. Joakali amar ghorot rihot ahise mane mur ba hot moje koisilu mur ba ejoni ase dangor ba biya hoise guwahati bomi maidanot aru ba hot ahise juarati aru etia rich moy eneke barir pispine ar pisot lisu parim aji lisu amar barit lisu hoise dangor dangor poka poka lisu hebilak parim aru eta kotha moy jehetuke daily vlog upload kori asu hetu kane day by day mur dintut ki hoi thake hokolokini apnalokor logot share korim boli bhabisu aru hokolokini video r joriote di apnalokok dekhuam gutei din moy mane ki কৰি থাকো আৰু তো চাই থাকিব ব্লগটো হেখলৈকে আৰু হেদনাখন কেতা মানে কমেন্ট কৰিছিলে আনৰক কিটা ভালকে দেখা নাপালে বুলে হেতু গানে আজি ভালকে দেখাই দিছো এ উছৰ পৰায়ে আনৰক আমাৰ বাৰিত এয়া আনৰক হৈছে ভালকে দেখাই দিছো আজি এ সক কোনবা কোনবাই দেখা নাপালে বুলে হেতু গানে ভালকে দেখাই দিছো আৰু মই কৈ আছো ৰব আনৰকৰ খেতি কেনেকে হয় আৰু মই কৈ আছো আনৰকৰ খেতি কেনেকে হয় আপোনালোকে যদি খৰতে আনৰক পুটিব বিচাৰিছে এক একদম সহজতে সববৰে ঘৰত হ'ব আপোনালোকৰ ঘৰতো হ'ব আৰু সববৰে ঘৰত হ'ব তাপত ৰুলেও হ'ব আনকি কেনেকে মই কৈ আছো বজাৰৰ পৰা আপোনালোকে যে আনৰকটো খাবলৈ কিনি আনে সেই আনৰকটো খালে ইয়া আপোনালোকে পুতিব মাটিত বা তাপত তাৰে 6 মাহ 7 মাহ পিছত এনেকে এটা আনৰক হ'ব আপোনালোকে কৰি চাওক হ'ব একদম ইজি আৰু গুটি সুটি নালাগে কোনো বা নার্সারি পড়া বা বাজারৰ পৰা কিনি আনিও পুটিব নালাগে মাত্র ফলটো যেতিয়া খাবলে আনিব তেতিয়া কাটি মাটিত পুটি দিব আনৰক 6 7 মাহ পিছত হৈ যাব এসক বক বক ৰঙা ৰঙা লেসু ইতি আমি খাম নানি মামা আতা ঘৰে দেই বাৰীৰ বিছৰ লেসু খোৱা মজাই বেলেগ গুটিটো সিঙা আৰে দেখুৱা লেসু দেখুৱা লেসু দেখুৱা আমৰ কুঠিবিলাক যে হেৰিনাখন যে বনুৱা দেখাইছিল হুকুৱাৰ পিছত এনেকুৱা হৈ গল সক হুকুৱাৰ পিছত এনেকুৱা হৈ গল আৰু হুকাব আছে আৰু একদম ড্রাই হৈ যাব হেৰিনাখন যে দেখাইছিল হালধিবিলাক ডাঙৰ হৈ গল দেখিছেনে এবিলা হালধি হৈ গল আৰু আৰু আমি প্ৰত্যেক বছৰে হালধি নিকিনো সব ঘৰৰ হালধিয়ে খাওঁ গুতে এবিলা হালধি যে দেখিছে 3-4 বস্তা হালধি উলাই মাটিবিলাক খান্দি পেলাই হালধিবিলাক ওলাই তারপরা সেই হালধিবিলাক বস্তাত ভরায় আমি ওচৰ মিল আছে মিলত খুন্দিব যাওঁ তাৰপিছত পাউডাৰ হৈ যায় ধুনীয়া আৰু আমি প্ৰত্যেক বছৰে ঘৰৰ হালধিয়ে খাওঁ এই মোৰ বাহন দেখিছেনে জোৱাকালি এইবিলাক মৌবিলাক উলিয়াইছো এইবিলাক মৌ অলপ খাই চাওঁ ৰব মজা নিজৰ বাৰীত নিজৰ পোহনীয়া মৌ খাই মজাই বেলেগ আৰু সৌৱা গছৰ মধুৰিয়াম মধুৰিয়াম পকি আছে এটা পাৰো ৰব আৰু এয়া গছৰ মধুৰিয়াম মিঠা আজি যোনটো মেইন টপিকৰ ওপৰত ডিছকাছ কৰিম আজি মানে যোনটো গছৰ ওপৰত ডিছকাছ কৰিম সেই গছটো বহুত বেছি মূল্যৱান বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকৰ শৰীৰৰ কাৰণে আৰু এই গছডাল নাম হৈছে লেমন গ্ৰাছ আৰু এই লেমন গ্ৰাছডাল অসমত বহুত কম পৰিমাণে আছে বহুত জাগা বিচাৰিলেও আপুনি হয়তো নাপাব কিন্তু সেই লেমন গ্ৰাছডাল আজি আপোনালোকক দেখুৱাম আমাৰ ঘৰত আছে আৰু এইডাল হৈছে লেমন গ্ৰাছ দেখিছেনে এইডাল হৈছে লেমন গ্ৰাছ এনেকুৱা থপনাত হয় আৰু এই গছডালৰ কি কি কাম আপোনালোকক মই কৈ আছো শুনিলে আপোনালোকে আচৰিত হ'ব সেই অকমিনি গছডালৰ ইমানবোৰ বেনিফিটছ আপোনালোকে শুনিলে আচৰিত হ'ব মই কৈ আছো ৰ'ব আপোনালোকৰ শৰীৰত কেতিয়াবা জয়েন্ট পেইন হয় কেতিয়াবা গাঁঠিৰ বিষ কেতিয়াবা পেটৰ বিষ কেতিয়াবা মাথাৰ বিষ হয় সেই বিষবিলাক ভাল কৰে তাৰ উপৰিও জ্বৰ কাহ চৰ্দি যদি হয় আপোনালোকৰ সেই লেমন গ্ৰাছৰ চাহ আপোনালোকে খাওক লগালগ ভাল পাই যাব কোনো মেডিচিন খোৱাৰ প্ৰয়োজন নাই এই হাৰ্বেল মেডিচিনটো আপোনালোকে এপ্লাই কৰক ঘৰতেই ৰুই দিয়ক আৰু তাত বহুতকেইটা গুণ আছে এই লেমন গ্ৰাছডালৰ আপোনালোকৰ যদি কলেষ্ট্ৰল আৰু চুগাৰ লেভেলটো ঠিকে ৰাখিব বিচাৰিছে তেনেহ'লে এই লেমন গ্ৰাছৰ চাহটো খাব পাৰে আৰু তাৰ উপৰিও যদি কোনোবাৰ ছোৱালী মানুহবিলাক মেন্স হৈ থকা সময় মানে পিৰিয়ডছৰ টাইমত পেটৰ বিষ হয় ভালদৰে ফ্ল' নহয় তো সেই চিটুৱেশ্যনত সেনেকুৱা পৰিস্থিতিত আপোনালোকে কোনো মেডিচিন লোৱাৰ প্ৰয়োজন নাই লেমন গ্ৰাছৰ পাত এটা ছিঙি লৈ আপোনালোকে চাহত দি খাওক বহুত সুস্থ হৈ থাকিব পাৰিব আপোনাৰ আৰু এই লেমন গ্ৰাছডালৰ পাতবিলাকৰ ইমান ধুনীয়া স্মেল মই এটা ছিঙি পেলাই অলপ স্মেল কৰিছোঁ ইমান ধুনীয়া এটা স্মেল আহে তাৰমানে এই স্মেলটো তাৰমানে কি ক'তো নাই তাৰমানে এনেকুৱা এটা স্মেল আহে কিবা নেমুৰ নিচিনা স্মেল কিবা অলপ পাৰফিউমৰ নিচিনাও স্মেল মানে স্মেলটোৱে তাৰমানে মন চুই যায় গতিকে ভাবক আৰু মই বেনিফিটছবিলাক ক'লোঁ আপোনালোকক কিমান বেনিফিটছ এই লেমন গ্ৰাছডাল আনি আপোনালোকে ঘৰত ৰুই দিয়ক আপোনালোকে বহুত সুস্থ হৈ থাকিব পাৰিব বহুতবিলাক বেমাৰৰ পৰা হাত সাৰিব পাৰিব জ্বৰ চৰ্দি কাঁহ হোৱাৰ উপৰিও কলেষ্ট্ৰল আৰু চুগাৰ লেভেলটো ঠিকে ৰাখতকৈ ইম্পৰ্টেণ্ট ছোৱালীবিলাকৰ মেক্সিমাম ছোৱালীৰ পিৰিয়ডছৰ টাইমত পেট বিষায় আৰু ফ্ল' ভালকৈ নহয় তো তেওঁলোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এই লেমন গ্ৰাছডাল
আৰু এটা ইম্পৰ্টেণ্ট কথা, গাড়ীত গ'লে বহুতৰে বমি বমি ভাব হয়, তো তেতিয়া এই লেমন গ্ৰাছৰ পাত এটা আপোনালোকে পকেটত লৈ যাওক, নহ'লে বা গাড়ীত যোৱাৰ আগত লেমন গ্ৰাছৰ চাহ একাপ খাই যাওক, আপোনালোকৰ কেতিয়াও বমি নহয়। আৰু চাহত দি খাব লাগে, চাহত গৰম পানীত উতলাই পেলাই তাতে দুটামান এনেকৈ পাত কাটি পেলাই ওপৰত দিয়ক সৰু সৰুকৈ, তাৰপিছত আপোনালোকে খাওক আৰু বেনিফিটছবোৰ মোক কমেণ্টছত কৰিব। আৰু এতিয়া মই চাহত দি পেলাই মই খাম লেমন গ্ৰাছ। মই এডাল ইয়াৰ পৰা ছিঙিলোঁ, ইয়াতে ছিঙি ল'লোঁ, এইখিনি হ'লেই হৈ যাব, অকণমানে কাফি। এইডাল ল'লোঁ আৰু এইডাল মই চাহত দি খাম। আজি দেখাই আছোঁ কেনেকৈ চাহটো বনোৱা হয়, চাই থাকিব। আৰু এয়া লেমন গ্ৰাছ মই এনেকৈ কাটি ল'লোঁ, এনেকৈ এডাল ঠাৰি এডাল আনি পেলাই এনেকৈ স্কুৱাৰ স্কুৱাৰ শ্বেপত সৰু সৰুকৈ কাটিছোঁ, এনেকৈ এনেকৈ কাটি লৈছোঁ আৰু লৈ অকণমান হ'লেই হৈ যায়। এইখিনি এতিয়া চাহত দিম, কেনেকৈ বনাই মই দেখাই আছোঁ। এনেকৈ উতাল অহা গৰম পানীত লেমন গ্ৰাছৰ পাতকেইটা আপোনালোকে দিব, তাৰপিছত 10 মিনিটমানৰ কাৰণে এনেকৈ পানীটো উতলিব দিব, তাৰপিছত সেউজীয়া ৰং এটা আহিব। আৰু বনাই থাকোঁতে ইমান ধুনীয়া এটা স্মেল আহি আছে। 10 মিনিট পিছত এইদৰে চাহখিনি চেকনিৰে চেকি দিয়ক। আৰু এয়া ৰেডি হৈ গ'ল লেমন গ্ৰাছৰ চাহ। কালাৰটো আপোনালোকে দেখিছে, অলপ সেউজীয়া সেউজীয়া হৈছে, দেখিছেনে সেউজীয়া সেউজীয়া হৈছে। আপোনালোকে এনেকৈ খাওক, বহুত ৰিলিফ পাব। আপোনালোকৰ যদি গাঁঠিৰ বিষ, জইন বিষ বেমাৰবিলাকতো মই ক'লোৱেই, গাঁঠিৰ বিষ চিখ যদি আছে, পেটৰ বিষ চিখ, বা জ্বৰ চৰ্দি, বা ক'ৰবাত গ'লে বমি বমি ভাব হোৱা, কলেষ্ট্ৰল বা চুগাৰ লেভেল যদি আপোনালোকে ঠিকেই ৰাখিব বিচাৰিছে, কমি গ'লে যদি লেভেলটো ঠিকেই ৰাখিব বিচাৰিছে, বা পেটৰ বিষ, যদি ছোৱালীৰ কাৰণে বিশেষকৈ বেছি ইম্পৰ্টেণ্ট এই বস্তুটো, এই আপোনালোকে গাখীৰ চাহ, ৰঙা চাহ খোৱাটো বাদ দি আপোনালোকে যদি লেমন গ্ৰাছৰ চাহ খোৱা ষ্টাৰ্ট কৰি দিয়ে ন, বহুতখিনি বেনিফিটছ পাব আপোনালোকে। আৰু মই এতিয়া অলপ খাই আপোনালোকক দেখাই আছোঁ। ইমান ধুনীয়া এটা স্মেল, মানে স্মেলটোৰ কাৰণে খাওঁ খাওঁ লাগে। এনে কিন্তু ইমান বেছি আপোনালোকে টেষ্ট নাপাব, পানী খোৱাৰ নিচিনাই পাব, কাৰণ ইয়াতে নাই চেনি দিছোঁ, নে নিমখ দিছোঁ, নে গাখীৰ, নে চাহপাত, একো দিয়া নাই, কেৱল কেইটামান গ্ৰাছৰ পাত দিছোঁ, লেমন গ্ৰাছৰ। তো আপোনালোকে টেষ্ট ইমান নাপাব, কিন্তু স্মেলটো ইমান ধুনীয়া স্মেল পাব, আৰু বেনিফিটছ বহুত আছে। আপোনালোকেও খাওক আৰু খাই আপোনালোকে কমেণ্টছ কৰিব। আৰু এতিয়া আমাৰ ঘৰত মোৰ লগৰ ছোৱালী এজনী আহি আছে, আৰু আমাৰ বাৰীখন চাবলৈ আহি আছে, তো বাৰীখন দেখুৱাম আৰু চাই থাকিব ব্লগটো। তো এইফালে এয়া ধনশ্ৰী বা আহি পালে, ফাইনেলি আহি পালে, আমি ৰাস্তা হেৰাই হেৰাই ৰাস্তা হেৰাই একদম কিবা গৈ পাইছে, একদম বেচেৰিহঁত বৰ কষ্ট হৈছে চাগে, বলা বলা। থেংক ইউ চ' মাছ, অকণমান কিয়নো আনিব লাগে, আৰু ভাত পানী খোৱা হৈ গ'ল। আৰু এইফালে এতিয়া এতিয়া বাৰীখন দেখাবলৈ পাগলা হৈ গৈছোঁ, পাগল হৈ গৈছোঁ, বাৰীখন ঘূৰাই ঘূৰাই আছোঁ মই, বাৰীখন দেখি দেখি পাগল হৈ গৈছোঁ, কি নাই ইয়াতে, মানে আজি মানে অসমৰ, মানে খাটি অসমৰ ৰিয়েল টেষ্ট মানে। আৰু আমি বাৰী চাৰি চাই ওলালোঁ, বাৰীৰ পৰা আহিলোঁ, একদম বিশাল বাৰী দেখোন, বাপৰে বাপ। আৰু এতিয়া ধনশ্ৰী বাহত যাবও হ'ল, আৰু এতিয়া যাম, আমি বহুত মস্তি কৰিলোঁ, ইনষ্টাগ্ৰামৰ কাৰণে ৰীল বনালোঁ, ফটো উঠিলোঁ, আৰু নেক্সট আৰু ব্লগ কিবা কিবি আহিব বাৰু আমাৰ, আমি লগ পাই থাকিম, বাৰু লগ পাই থাকিম। আৰু ধনশ্ৰী বাও নতুনকৈ চেনেল এটা খুলিছে, আগৰ চেনেল আছে বাৰু, নতুনকৈ ব্লগ চেনেল এটা ব্লগ চেনেল খুলিছে, কিন্তু সেইটো হিন্দীত আহিব, আপোনালোকে চাব ধনশ্ৰী বাৰ চেনেলটো কি বুলি আছে, কি ধুনীয়া, চাই থাকিব আৰু মোকো ধুনীয়াকৈ ছাপোৰ্ট কৰি যাব, মৰম দি যাব, বহুত ধুনীয়াকৈ এইবাৰ কৰি আছে। মই কৈছোঁ এইবাৰ ষ্টপ কৰিব নালাগে আৰু, পুৰা ফুল স্পীডত কৰি আছোঁ আৰু, এতিয়া আৰু যাব আৰু, এতিয়া আহিবা আৰু, আহিম আৰু, বাই বাই, বহুত ভাল।